স্বাগতম জনাইছো আপোনালোকক সকলোকে নেশ্যনেল এডুকেশ্যন চেনেললৈ। আজি আমি যেটো প্ৰশ্ন কৰিম সেইটো বিশেষকৈ স্কোয়াৰৰ ওপৰত ভিত্তি কৰি বনোৱা কোৱেশ্যন। তেনেহ'লে আৰম্ভ কৰোঁ। The area of a square is 441 cm. What is the length of the side? মানে কথাটো কৈছে কি এটা স্কোয়াৰ আছে। স্কোয়াৰ মানে এইটোক স্কোয়াৰ বুলি হয়। স্কোয়াৰ তাৰ কথাটো কৈছে তাৰ যেটো মানে এৰিয়া আছে এটো 441 cm. The area of a square is 441 cm. What is the length of the side? মানে কথাটো কৈছে কি স্কোয়াৰটো যেটো মানে এটো স্কোয়াৰ ইয়াৰ ভিতৰত যিখিনি জায়গা আছে এই জায়গাখিনি আছে কিমান 441 cm. 441 cm আমাক সুধিছে কি এই লেন্থ কিমান হ'ব, এই লেন্থ কিমান হ'ব, এই লেন্থ কিমান হ'ব। সো ইয়াৰ কাৰণে এটা ফৰ্মুলা ব্যৱহাৰ কৰে। ফৰ্মুলাটো হ'ল স্কোয়াৰৰ বাবে ফৰ্মুলাটো হ'ল সো এৰিয়া অফ এ স্কোয়াৰ ইজ a square. Area of a square is a square. Area to মানে এটা লিখি লব লাগিব 441. Area of a square is a square. আপুনি এটা একদম সিম্পল হয়। সো যেতিয়া আপুনি এটো ইপিনে গুছি এটো যেতিয়া a square টো ইপিনে আনিব সো a square ইপিনে 441 হৈ গ'ল 441 হৈ গ'ল। তাৰ পাছত আপোনাৰ সেকেন্ড লাইনটো কি হ'ব ইয়াত অকল এটো থাকি যাব তাৰ পাছত 441 ৰ ওপৰত মানে কি ৰুট হ'ব লাগি যাব। 441 কেনেকে হয় 441 এইটা চালে হ'ব 21 গুণ 441 21 গুণ 441 মানে a is equal মানে কি 21 সেন্টিমিটাৰ। ইয়াৰ উত্তৰটো তো এনে ওলাই গ'ল। এটো এনে আপোনালোকে পাৰিব মানে বস্তুটো টান নহয়, সহজ আৰু সহজো নহয়, বহুত সহজ। যেনেকৈ চাওক স্কোয়াৰটো গুচি যোৱাৰ লগে লগে আপোনাৰ আহি পৰিব কি ৰেক্টেংগলৰ কথা আহি পৰিব। ৰেক্টেংগুলাৰ ঘটনাটো বেলেগ হ'ল আমাৰ। ৰেক্টেংগুলাৰ ঘটনাটো বেলেগ হ'ল আমাৰ। ৰেক্টেংগুলাৰ মানে কি যদি এৰিয়া অফ ৰেক্টেংগল বুলি হ'লে তেনেহ'লে কি হ'ব a is equal l into b। তাৰপিছত আপোনাক মানে এক্সাম্পল হিচাপে কৈছোঁ, আপোনাক এটা ৰেক্টেংগল দিছে তাৰ লেন্থ দিছে কিমান 12 সেন্টিমিটাৰ, ৱাইড দিছে কিমান 6 সেন্টিমিটাৰ। আপোনাক যদি কয় এৰিয়া অফ এৰিয়া অফ হোৱাট ইজ দ্য এৰিয়া অফ দ্য ৰেক্টেংগল এনেকৈ যদি সোধে তেনেহ'লে আপোনাৰ একদম চিম্পল কুৱেশ্যন 12 গুণ কিমান হ'ব 12 গুণ 72 মানে ইয়াৰ এনসার কি হ'ব 72 মানে ইয়াৰ এৰিয়া কিমান হ'ব 72। আৰু আপোনাক যদি সোধে পেৰিমিটাৰ অফ দি ৰেক্টেংগল বুলি যদি সোধে পেৰিমিটাৰ অফ ৰেক্টেংগল বুলি হ'লে পেৰিমিটাৰ হ'লে এই চাৰিটা জোখৰ চাৰিডাল বাহুৰ মাপটো হ'ব, চাৰিডাল বাহুৰ মাপটো মিলি এইটো পেৰিমিটাৰ বুলি কয়। পেৰিমিটাৰ বুলি ক'লে বেলেগ একো নহয়। চাওক ফৰ্মুলা চাওক আগতে perimeter of the rectangle 2a plus b বুলি লিখিব পাৰে l into b length আৰু breadth l into l plus b বা a plus b দিব পাৰে। সো এইটো হ'লে একদম নৰ্মেল কথা। চাওক এইটো দুইবাৰ আহি যাব, সেইকাৰণে আগত দুইটো দিছি। যেনেকৈ ধৰি লওক যদি এইটো 2 হয় এইটো 2 হয় এইটো 4 হয় এইটো 4 হয়। আপুনি ধৰি লওক l into b জায়গাত ধৰি লওক a plus b বা l into b জায়গাত আপুনি কিমান জায়গাত 4 ধৰলাক, এক জায়গাত কিমান ধৰব 2 ধৰলাক। 4 দুগুণ 8 আপুনি 8 লিখিব লাগিব 2 গুণ কিমান 4 যোগ কৰি দিলে কিমান হ'ব 12 মানে ইয়াৰ পেৰিমিটাৰ 12 মানে 4 দুগুণ 8 মানে কি 4 দুটা আছে দুটা যোগ কৰি 8 হ'ব, দুটা আছে দুটা যোগ কৰি কিমান হ'ব 4 হ'ব। পেৰিমিটাৰৰ ঘটনাটো এনেকুৱা। যি কি নহওক আমি মানে একদম সৰু প্ৰশ্নৰ পৰা যিবিলাক প্ৰশ্ন মানে কম্পিউটাৰ এক্সামত সোধা যাই আছে যিটো একদম সৰু কুৱেশ্যন তাৰে পৰা আমাৰ যিকেইটা মানে আমাৰ বন্ধু বান্ধৱী আৰু আমাৰ ছাবস্ক্ৰাইবাৰ আছে বা আমাৰ ফেমিলিৰ যিবিলাক মেম্বাৰ নতুনকৈ জড়া হৈ আছে আমাক তেওঁলোকক আমি একদম সৰুৰ পৰা কোনো ধৰণৰ বস্তু ডাউট নোহোৱাকৈ একদম তলৰ পৰা ওপৰলৈ আমি সিহঁতক নিম, এদিন নহ'লে এদিন নিম। এতিয়া আপুনি যদি আমাৰ লগত যদি জড়া হৈ থাকিব যদি খোজে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰক। বেলেগ একো নহ'লে আপোনাৰ মেথামেটিক্সটো মই ভাল কৰিব চেষ্টা কৰিম। 100 ভিতৰত 100 নহ'লেও মেথামেটিক্সৰ কিমান আহে তো এতিয়া 15টো ফিক্স বুলি ধৰি লওক। আপুনি যদি চেনেলটোত যদি জড়া হৈ থাকে আপোনাৰ 15 ফিক্স। তেনেহ'লে আজিলৈ ধন্যবাদ।